আৰু তিনি হাজাৰ কেছ আমি ৰেজিষ্টাৰ কৰিছিলো আমাৰ অসম পুলিচৰ স্পেচিয়েল টাস্ক ফ'ৰ্ছেও এতিয়া ফেক কাৰেঞ্চি গল্ড স্মাগলাৰ ডিলাৰ্ছ এইবিলাকৰ ওপৰত ক্ৰেক ডাউন আৰম্ভ কৰিছে আৰু মই ভাবোঁ যে এই ক্ষেত্ৰত আমি যথেষ্ট সফলতা লাভ কৰিছো আৰু লাভ কৰিব পাৰিম যোৱা বছৰটোত আমি ট'টেল এশ তিনিজন চৰকাৰী বিষয়াক হাতে লোটে দুৰ্নীতি কৰা অৱস্থাত আমি গ্ৰেপ্তাৰ কৰিব পাৰিছিলোঁ অৰ্থাৎ আমাৰ কৰাপশনৰ ওপৰতো আমাৰ যিটো সংগ্ৰাম সেইটো আমাৰ চলি আছিলে আৰু যোৱা বছৰ আমি যেতিয়া চৰকাৰী বিষয়াসকলক হাতে লোতে ধৰিছিলোঁ তেওঁলোকৰ ঘৰৰ পৰা উই কুড ৰিকভাৰ ফ'ৰ পইণ্ট থাৰ্টি থ্ৰী ক্ৰৰ্ছ অৱ ৰুপিজ এশ তিনিজন গভৰ্ণমেণ্ট অফিচাৰ বা বিষয়া কৰ্মচাৰীক আমি ট্ৰেপ কেছত আমি ধৰিব পাৰিছিলো এন উই ৰিকভাৰ ফ'ৰ পইণ্ট থাৰ্টি থ্ৰী কৰ্চ চাইল্ড মেৰেজৰ এগেইনষ্টত আমি যথেষ্ট কাম কৰিছিলো এতিয়া আমি ভাবোঁ যে অসমত চাইল্ড মেৰেজ বহুত কমি গৈছে আৰু তাৰ কাৰণে আমি ইণ্ডিয়ান ইনষ্টিটিউট অব পপুলেশ্যন চাইন্সক আমি নতুনকৈ মাতিছো অসমত এটা ছাৰ্ভে কৰাৰ কাৰণে যাতে আমাক এটা তেওঁলোকে পৰিসংখ্যা দিব পাৰে যে দুবাৰকৈ ক্ৰেক ডাউনৰ পিছত আমি কি পৰ্যায়ত আহি উপনীত হৈছো ৰোড এক্সিডেণ্ট কম কৰাৰ কাৰণে আমি যোৱা বছৰটোত যথেষ্ট চেষ্টা কৰিছিলো কিন্তু এট দ্য এণ্ড অৱ দ্য ডে আমি দেখা পালো যে যোৱাবাৰ তিনি পাৰ্চেণ্ট ৰোড এক্সিডেণ্ট বাঢ়িছে আমি কমাব খুজিছিলো বাট ইট ৰিমেইনছ টেগনেণ্ট উইথ থ্ৰী পাৰ্চেণ্ট কিন্তু ডিচেম্বৰত বাট ডিচেম্বৰে এটা আশাৰ সঞ্চাৰ কৰিছে যে আমি খুব সম্ভৱ এতিয়া আমি ইয়াক ৰিভাৰ্চ কৰাৰ দিশত আমি যাব পাৰিম ইয়াৰ উপৰিও যোৱা বছৰটোত আমি চৰকাৰৰ বিভিন্ন স্কীম আমি ৰূপায়ণ কৰিব পাৰিছিলোঁ অসম মেঘালয় অসম অৰুণাচল আমি সীমা বিবাদ নিষ্পত্তিৰ দিশত আমি আগবাঢ়িব পাৰিছিলোঁ আৰু ক'ব গ'লে যে চৰকাৰে যিমান কেবিনেট ডিচিশ্যন স্কীম আমি এনাউন্স কৰিছিলো অলমষ্ট আটাইবোৰ স্কীমে আমি ইয়াত ইমপ্লিমেণ্ট কৰিবৰ বাবে আমি সক্ষম হৈছিলোঁ যোৱা বছৰটো চিটিজেন চেণ্ট্ৰিক ছাৰ্ভিচে হওক ইনফ্ৰাষ্ট্ৰাকচাৰ হওক এই গোটেই দিশত আমি এটা খুব ডাঙৰ কাম আমি ডাঙৰ আমি ছাকচেছ আমি পাবলৈ আমি সক্ষম হৈছিলোঁ দুই হাজাৰ চৌব্বিছ বৰ্ষটোত আমি কেইবাটাও নতুন কাম কৰিব খুজিছোঁ এটা হৈছে যে অসমৰ ৰোড নেটৱৰ্ক আমি তিনি হাজাৰ কিলোমিটাৰ ৰোড নেটৱৰ্ক আমি হাতত লৈছোঁ যাক আমি নেশ্যনেল হাইৱে ষ্টেণ্ডাৰ্ডলৈকে আমি কনভাৰ্ট কৰিম মই আপোনালোকক আমি দি দিম যে যিকেইটা ৰাস্তা আমি হাতত লৈছোঁ যে থ্ৰী থাউজেণ্ড আমি ৰোড ষ্টেটৰ ৰোড উইল কনভাৰ্ট ইট টু দ্য নেচনেল হাইৱে ষ্টেণ্ডাৰ্ড অৰ্থাৎ টেন মিটাৰ আমি ডেফটলৈকে লেংথটো আৰু ব্ৰেথটো আমি টেন মিটাৰলৈকে লৈ যাব খুজিছোঁ ইউজুৱেলী ষ্টেট হাইৱেৰ ৰোড লেংথ হৈছে ফাইভ পইণ্ট থ্ৰী বহলটো ফাইভ পইণ্ট থ্ৰীত আমি কাম কৰোঁ এইবিলাক আমি দহ কিলোমিটাৰলৈকে আমি দহ মিটাৰলৈকে আমি ডাঙৰ কৰিব খুজিছো এই বছৰ অসমত আৰু দুখন মেডিকেল কলেজৰ কাম আৰম্ভ হ'ব ডিব্ৰুগড় আৰু শিৱসাগৰ আৰু কৰিমগঞ্জত নখন নতুন নাৰ্ছিং কলেজ হ'ব কেইবাখনো ল কলেজ কেইবাখনো বি এড কলেজ একাডেমিক ইনফ্ৰাষ্ট্ৰাকচাৰ বহুত বৃদ্ধি হ'ব এই বছৰটোত আমি এশখন আৰু চাহ বাগিচাত আমি বিদ্যালয় কৰিম আৰু এই বছৰটোত আমি এটা ডাঙৰ ফ্লেগশ্বিপ স্কীম লৈছোঁ যে আঠ কোটি টকাকৈ খৰচ কৰি অসমৰ হাইস্কুলসমূহক আমি সম্পূৰ্ণ এটা নতুন ৰূপ দিব খুজিছো দুশখন স্কুল আমি এপ্ৰিল মাহত ফেব্ৰুৱাৰী মাহৰ পৰা দুশখন স্কুলৰ নিৰ্মাণ কাম হাতত ল'ম আমি অলৰেডি বিডিং টেণ্ডাৰ চব কমপ্লিট হৈ গ'ল লাহে লাহে আমাৰ উদ্দেশ্য আছে যে এই বছৰ আৰু দুশ আৰু দুশ প্ৰতি বছৰে দুশ দুশকৈ স্কুল লৈ পেলাই আমি অসমৰ গোটেই স্কুল ইনফ্ৰাষ্ট্ৰাকচাৰটোক আমি চেঞ্জ কৰিব খুজিছোঁ যাতে একেবাৰে মডাৰ্ণ স্কুল বিল্ডিং আমি বনাব পাৰোঁ এই ক্ষেত্ৰত আমাৰ মই ভাবোঁ ই এটা বহুত ডাঙৰ কাম হ'ব আৰু ইমিডিয়েটলি ছাব্বিছ চনৰ আগতে আমি ফাইভ হাণ্ড্ৰেড স্কুল আমি বনাবৰ বাবে সিদ্ধান্ত হাতত লৈছোঁ টু হাণ্ড্ৰেড উইল ষ্টাৰ্ট ৱৰ্ক এই দুই এদিনৰ ভিতৰতে আমি দুশখন স্কুলৰ আমি কাম কৰিম এই বছৰটোত অসমত ক্ৰেডিট ক্ষুদ্ৰ উদ্যোগী এম এছ এম ই লৈকে ক্ৰেডিট ডিছবাৰ্চমেণ্ট হৈছে বত্ৰিছ হাজাৰ কোটি টকা এই বছৰটোত ছিংগল উইণ্ডো ক্লিয়াৰেন্সৰ জৰিয়তে সোতৰ লাখ ৰাইজ উপকৃত হৈছে চৰকাৰী অফিচত আহিবলগীয়া হোৱা নাই এই বছৰত বাংলাদেশ নেপালত আমি মেথানলৰ কনচাইনমেণ্ট পঠাব পাৰিছো নুমলীগড় এক্সপেঞ্চন কাম আৰম্ভ হৈছে গেছ গ্ৰীডৰ কাম আমি শেষ পৰ্যায়ত আহি উপনীত হৈছোঁ চ' লট অফ ডেভেলপমেণ্ট হেজ টেকেণ্ড প্লেচ এটা আমাৰ কাৰণে খুব ডাঙৰ এটা সফলতা আছিলে যে আমি মিছন বচুন্ধৰাত দুই লাখ ছাব্বিছ হাজাৰ আমি মানুহৰ মাটি আমি ছেটেলমেণ্ট কৰিব পাৰিছো আমি ফেব্ৰুৱাৰীত তেওঁলোকৰ হাতত পট্টা তুলি দিম আৰু ইয়াত খুব ইম্পৰ্টেণ্ট ডেটা আছে যে দুই লাখ ছাব্বিশ হাজাৰ মানুহৰ পঁচাশী হাজাৰ ট্ৰাইবেল মানুহ তাৰমানে ইমান দিন জনজাতীয় লোকসকল যি ভূমিৰ অধিকাৰ পৰা বঞ্চিত হৈ আছিল মিছন বসুন্ধৰাৰ দুই লাখ ছাব্বিশ হাজাৰ হিতাধিকাৰীৰ পঁচাশী হাজাৰ হিতাধিকাৰী অকল ট্ৰাইবেলছ বহুতে মানুহে আজিলৈকে আপোনালোকে জানি আচৰিত হব যে অসমত বহুত ট্ৰাইবেল মানুহে মাটি ভোগ কৰি আছে মাটিৰ কাগজ নাছিলে আমাৰ জেনেৰেল মানুহৰ মাটিৰ কাগজ আছে ট্ৰাইবেলৰ মাটিৰ কাগজ নাছিলে জনজাতীয় লোকসকলৰ মাটিৰ কাগজ নাছিলে প্ৰথমবাৰ আমি মিছন বসুন্ধৰাত আমি পঁচাশী হাজাৰ ভূমি পুত্ৰক আমি মাটি গতাই দিব পাৰিছো ইয়াৰ উপৰিও যদি অবি চি মানুহ চাওঁ তিৰাশী হাজাৰ আমাৰ অ বি চিৰ পৰিসংখ্যাটো এইটো দিছোঁ কাৰণ মৰাণ মটক আহোম কোচ ৰাজবংশী এখেতসকল অ বি চিত পৰে অৰ্থাৎ অসমৰ দুই ভূমি পুত্ৰ জনজাতীয়সকলে পঁচাশী হাজাৰ মাটিৰ তেওঁলোক হিতাধিকাৰী বা বচুন্ধৰাত সফল হ'ব পাৰিছে আৰু জনজাতীয় ষ্টেটাছ নাপালেও অসমৰ খিলঞ্জীয়া জনগোষ্ঠীৰ ছয় জনগোষ্ঠীয়ে এইট্টি থ্ৰী থাউজেণ্ড মাটিৰ পতন লাভ কৰিবলৈ সক্ষম হৈছে আৰু তাৰ তুলনাত যদি আমি চাওঁ জেনেৰেল কাষ্ট সাধাৰণ জাতি থাৰ্টি চিক্স থাউজেণ্ড চাও এণ্টেয়াৰ মিছন বসুন্ধৰা ছিডুল কাষ্ট দহ হাজাৰ চিডুল ট্ৰাইব পঁচাশী হাজাৰ আৰু ছয় জনগোষ্ঠী তিৰাশী হাজাৰ পৰিয়ালে মাটিৰ কাগজ পাবলৈ সক্ষম হৈছে অৰ্থাৎ প্ৰথমবাৰৰ বাবে ভূমিৰ অধিকাৰ ইমান দিন আমি কোনোবা কমিশ্যনৰ ৰিপৰ্ট কিবা ক্লজ ইয়াত আৱদ্ধ হৈ আছিলো কিন্তু মানুহৰ হাতত একচুৱেলি মাটিৰ পট্টা তুলি দিয়াৰ কাম আজিলৈকে ক'তো পয়সত্তৰ বছৰত হোৱাগৈ নাছিল গতিকে আজি আমি খুব গৌৰৱ অনুভৱ কৰিব পাৰোঁ যে আউট অফ টু লেখ টুৱেণ্টি ছিক্স থাউজেণ্ড বেনিফিচিয়াৰী এইটি ফাইভ থাউজেণ্ড নাইন হাণ্ড্ৰেড ছিক্সটি চেভেন জনজাতীয় লোক দহ হাজাৰ আঠশ দহগৰাকী অনুসূচিত জাতিৰ লোক অ বি চি ছয় জনগোষ্ঠীৰ তিৰাশী হাজাৰ আৰু এম অ' বি চি দহ হাজাৰ আৰু এই গোটেই প্ৰক্ৰিয়াটোত জেনেৰেল কাষ্ট লোকে পাইছে ছয়ত্ৰিশ হাজাৰ আউট অফ টু লাখ টুৱেণ্টি ছিক্স থাউজেণ্ড তাৰমানে গোটেই বচুন্ধৰাটোৱে অসমৰ খিলঞ্জীয়া লোকৰ ভূমিৰ অধিকাৰ আমি খুব ধুনীয়াকৈ আমি সম্পন্ন কৰিবলৈ সক্ষম হৈছিলো ইয়াৰ উপৰিও আন বহুখিনি চাৰ্ভিছ মানুহে পাইছিলে একচনীয়া মাটিৰ পট্টা মেডি কৰা ই বিভিন্ন ধৰণৰ আছিলে কিন্তু মেজৰ মাটিৰ পট্টা দুই লাখ ছাব্বিছ হাজাৰ মানুহক আমি দিবলৈ সক্ষম হৈছিলো এণ্ড এইট্টি পাৰ্চেণ্ট অফ দিছ পিপুল আৰ ফ্ৰম এছ টি এছ চি অ' বি চি এম অ বি চি অৰুণোদয়ে সাতাইশ লাখ মানুহৰ জীৱন স্পৰ্শ কৰিলে মাইক্ৰ ফাইনেন্সৰ লোন বহু ঘূৰাই দিয়া হ'ল অসমলৈ উদ্যোগৰ বাতাবৰণ আহিলে যোৱা কেইদিনমানত টাটা ইলেক্ট্ৰনিকছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে অসমৰ পৰা এহেজাৰ চাইন্স গ্ৰেজুৱেট ৰিক্ৰুইটমেণ্টৰ কাম আৰম্ভ কৰিছে চিটো এটা আমাৰ কাৰণে শুভ লক্ষণ আয়ুস্মান অসমৰ জৰিয়তে স্বাস্থ্যৰ ক্ষেত্ৰত আমি পাঁচশ অষ্টাশী কোটি টকাৰ মেডিকেল বিল ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে হস্পিটেলত দিছে আৰু যোৱা বছৰ চাৰি লাখ লোকে কেচলেছ মেডিকেল ট্ৰিটমেণ্ট আয়ুস্মান ভাৰত আয়ুস্মান অসম কাৰ্ডৰ জৰিয়তে কৰিব পাৰিছে আমাৰ মই এইটোকে বুজাব খুজিছো যে দ্য ইম্পেক্ট অৱ গৰ্ণমেণ্ট কিমান ডিপেণ্ডিং হৈছে চাৰি হাজাৰ আঠশ কৃষকে কৃষক সন্মান নিধিৰ দ্বাৰা উপকৃত হৈছে ইন দিছ লাষ্ট ইয়াৰ প্ৰাইম মিনিষ্টাৰ আৱাস যোজনাৰ ঘৰ লাভ কৰিছে যোৱা বছৰটোত আমি কমপ্লিট কৰিছো যে এক লাখ সাতাৱন্ন হাজাৰ কিন্তু আমাৰ ধাৰণা যে আঠাইশ ফেব্ৰুৱাৰীৰ আগতে আমি ছয় লাখ ঘৰ আমি একেদিনাই ৰাইজক দিব পাৰিম ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাইথান স্টিল যত্ন জাতি বহু প্ৰতীক্ষাৰ অন্তত কালি সন্ধিয়া আলফা আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত এখন শান্তি চুক্তি স্বাক্ষৰত হৈছে সেই চুক্তিত বহু বিষয় উল্লেখ আছে কিন্তু সেই চুক্তিত থকা দফাসমূহক লৈ আচলতে যিসকল আলফাৰ কেডাৰ বা আলফাৰ বিষয়ববীয়া নিৰ্দিষ্ট হৈ আছে সুদীৰ্ঘ বছৰ ধৰি তেওঁলোকৰ ক্ষেত্ৰ তেওঁলোকৰ পৰিয়ালসমূহে আচলতে এই চুক্তিখনক লৈ সন্তুষ্ট নে বা তেওঁলোকে কি আশা কৰিছিলে আৰু বৰ্তমান সেই চুক্তিখনত দেখিছে কি বা পাইছে কি তেওঁলোক সন্তুষ্ট নে অসন্তুষ্ট সেই বিষয়েও এই পৰিয়ালসমূহক যিসকল আচলতে ভুক্তভোগী পৰিয়াল আছে নিৰ্যাতিত পৰিয়াল আছে জনাতো দৰকাৰ ৰাইজে তেওঁলোকৰ মনৰ ভাৱ জনাতো দৰকাৰ মই বৰ্তমান উপস্থিত হৈছো শিৱসাগৰৰ গৌৰীসাগৰত গৰীসাগৰৰ এগৰাকী এ আলফা পেদাৰ দুহেজাৰ চৈধ্য চনৰ পৰা নিৰ্দেশ হৈ আছে তেওঁৰ নাম হৈছে ডালিনী দত্ত ওৰফে অঞ্জু শইকীয়া মই অঞ্জু শইকীয়াৰ নিজৰ বাইক আছে মিনু শইকীয়া মিনু শইকীয়াৰ পৰা জানিব বিচাৰিম আহ আপোনালোকেও আচলতে ভুক্তভোগী এটা পৰিয়াল আপোনাৰ কি কব এই চুক্তিখনক লৈ কি কব এই চুক্তিখনক লৈ আমি ভুক্তভোগী খিনিয়ে অকণো সন্তুষ্ট হোৱা নাই গতিকে আহ সন্তুষ্ট এইকাৰণেই হোৱা নাই আপোনালোকৰ চুক্তিত প্ৰথম সন্নিৱিষ্ট কৰক এই আমাৰ নিৰ্যাতিত সংগঠনৰ লৰা ছোৱালীখিনি আৰু যিখিনি হেৰাই গৈছে সেই হেৰাই যোৱা খিনি সুবিচাৰ এটা আপোনালোকৰ ফালৰ পৰা আমি প্ৰথম বিচাৰিছো আমাক গতিকেলৈ প্ৰথমখিনি এইখিনি হব লাগিব তাৰ পিছত আপোনালোকৰ আইনগত ভাৱে কি চুক্তি লয় সেইখিনি আপোনালোকৰ বিচাৰ বিবেচনাৰ ওপৰত ভিত্তি কৰিব প্ৰথম আপোনালোকে এই চুক্তিখিনি আপোনালোকৰ দফাত সোমোৱাই লওক গতিকেলৈ এতিয়াও আপোনালোকে কিমান হাজাৰ হাজাৰ লৰা ছোৱালী হেৰি সৰু সূত্ৰ দিব পৰা নাই সেইখিনি পৰিয়ালে কিমান ভুগিছে সেইখিনি আপোনালোকে প্ৰথম বিচাৰ কৰক আমি আপোনালোকৰ দাবীত এইখিনি জানিব বিচাৰিছো আপোনালোকৰ দাবীৰ ভিতৰত এইখিনি সোমক গতিকেলৈ আপোনালোকে তেখেতৰ ভিন আছে কি কব খালী প্ৰেছাৰ মাধ্যমৰ যোগেদি যি চুক্তিৰ বিষয়ে যিখিনি জানিব পাৰিলো ইয়াত মূল বিষয় কিছুমান সন্নিৱিষ্ট হোৱা নাই যেনে ধৰি লওক নিৰ্দিষ্ট যিখিনি আলফা কেইবা আছে এইখিনি দফাটো প্ৰথম আহিব লাগিছিল যিহেতুকে সেইখিনিৰ পৰিয়ালসকলে এতিয়াও বহু আকাংক্ষাৰে বাট চাই আছে ঘূৰি আহিব বুলি বা তেওঁলোকৰ বিষয়ে সবিশেষ জানিবৰ কাৰণে বাট চাই আছে গতিকে প্ৰথম দফাত এই কথাটো সোমাব লাগিছিল আৰু সোমোৱাৰ লগে লগে আলোচনা মাধ্যমৰ যোগেদি এই পৰিয়াসৰসকলক সেই কেদাৰসকলৰ বিষয়ে জনোৱাটো আলোচনাৰ বিষয় মূল বিষয় হ'ব লাগিছিল আৰু আলোচনাৰ বিষয়টোত আলফাৰ যিটো প্ৰথম সৃষ্টিৰ মূল দফা আছিল সেই দফাৰ কিছুমান দফা বাট পৰি গৈছে সাৰ্বভৌমত্বটো বিচাৰিছিল কিন্তু সাৰ্বভৌমত্ব সিমান সহজ নহয় কাৰণে তাৰ চাইদৰ যিখিনি ৰাজনৈতিক সাৰ্বভৌমত্ব সামাজিক সাৰ্বভৌমত্ব অসমৰ অসমৰ উন্নতিৰ সাৰ্বভৌমত্ব অসমৰ সাংস্কৃতিক সাৰ্বভৌমত্ব এইখিনি কিন্তু সন্নিৰ্দিষ্ট সম্পূৰ্ণৰূপে হ'ব লাগিছিল তাৰ কিছু কিছু আংশিক সোমোৱা দেখা গৈছে কিন্তু সম্পূৰ্ণ এই বিষয়বিলাক আলোচনাৰ মাধ্যমেদি চুক্তিত স্বাক্ষৰিত হোৱা নাই বিশটা চিটৰ সাতান্নব্বৈটা চিটত আঠান্নব্বৈটা চিটত ছিয়ান্নব্বৈটা চিটত ইন ডেট ৰেঞ্জ খালি অসমত এশ দুশ তিনিশ বছৰ জুৰি বাস কৰা অসমীয়া মানুহে ইলেকশ্যনত জিকিব পাৰিব তেনেকে বৰাক উপত্যকাটো বাৰটা চিটৰ ভিতৰত বৰাক উপত্যকাটো বৰাক উপত্যকা খিলঞ্জীয়া লোকে আঠটা চিটত তেওঁলোকে জিকিব পাৰিব গতিকে এটা ট'টেল এমাউণ্ট যদি বৰাক আৰু ব্ৰহ্মপুত্ৰৰ খিলঞ্জীয়া আমি যোগ কৰোঁ দেন ইট ইজ হাণ্ড্ৰেড ছিক্স এশ ছয়টা চিট অসম আৰু বৰাক খিলঞ্জীয়া জাতিৰ বাবে সুৰক্ষিত হয় আৰু যদি আমি ব্ৰহ্মপুত্ৰ ভেলী আৰু বৰাক আৰু যদি ব্ৰহ্মপুত্ৰ ভেলী বুলি কওঁ নাইণ্টি চেভেন চিট নাইণ্টি ছেভেন এইট ছিক্স কাৰণ কেইটামান চিটত দুই তিনি হাজাৰৰ অলপ খেলি মেলি থাকে এট দ্য ৰেঞ্জ অব নাইণ্টি ছিক্স টু নাইণ্টি এইট সুৰক্ষিত হয় অসমীয়া লোকৰ বাবে ইলেকশ্যন কমিশ্যন ধন্যবাদৰ পাত্ৰ যিটো আলফাৰ ৰেকৰ্ড হ'ল তাত দুটা ডাঙৰ পইণ্ট আহিলে যে এইবাৰ ডিলিমিটেশ্যনৰ যি মূল প্ৰিন্সিপল আছিল নেক্সট ডিলিমিটেশ্যনতো এই প্ৰিন্সিপলে মেইনটেইন কৰিব লাগিব গতিকে যিসকলে আলফাই কি পালে বুলি প্ৰশ্ন কৰে ডেফিনেটলি স্বাধীন অসম কোনো বিচৰাই নাছিলে গতিকে স্বাধীন অসম পোৱাতো সেইটো কোনেও পাবও নোৱাৰে সম্ভৱো নহয় গতিকে সেইটোতো আউট অফ কুৱেশ্যন কিন্তু খিলঞ্জীয়াৰ অধিকাৰ নিৰ্বাচনী আয়োগে ফাৰ্ষ্ট ষ্টেজত সুৰক্ষিত কৰিলে ছেকেণ্ড ষ্টেজত আলফা ৰেকৰ্ডখনে যে যি প্ৰিন্সিপল দুহেজাৰ তেইছত ব্যৱহাৰ কৰা হ'ল ভৱিষ্যতেও একেই প্ৰিঞ্চিপল ব্যৱহাৰ কৰিব লাগিব দেশত যি প্ৰিঞ্চিপল হয় হ'ব কিন্তু অসমৰ প্ৰিঞ্চিপল তেইছৰ ডিলিমিটেশ্যনৰ প্ৰিঞ্চিপল হ'ব আমি যদি ৰেকৰ্ডখন চাওঁ যে এই ক্লছটোৱে অসমক ৰাজনৈতিকভাৱে অন্ততঃ নেক্সট থাৰ্টি ফৰ্টি ইয়াৰ্ছ সুৰক্ষিত কৰি পেলাব দ্বিতীয়তে ইয়াত ডাঙৰ কথা এটা আলফা ৰেকৰ্ডত কোৱা হ'ল যে জনিয়াৰ পৰা মানুহ আহি বৰপেটাৰ ভোটাৰ হ'ব নোৱাৰিব সাধাৰণতে কি হয় যে একোটা যদি সমষ্টি আপোনালোকে যে চেম্পুল হিচাপে ধৰে যে প্ৰথম ৰূপহীটো অসমীয়াৰ হাতৰ পৰা গুচি যায় ৰূপহীৰ পৰা লাহেকৈ মানুহ নগাঁৱৰ ফৰেষ্টত সোমাই যায় নগাঁৱৰ চৰকাৰী মাটিত সোমাই যায় নগাঁওটো ইন পিৰিয়ড অব টুৱেণ্টি ইয়াৰ্ছ বেয়া হৈ যায় যেনেকে তেজপুৰৰ এটা বৰচলা সমষ্টি ঢিং আৰু ৰূপহীৰ পৰা ফালৰ পৰা বৰচলাৰ বনভূমি দখল কৰে আৰু ঢিং আৰু ৰূপহীৰ এক্সিট মেন পাৱাৰটোৱে আহি বৰচলা সমষ্টিটো বেয়া কৰি দিয়ে তেনেকে লখিমপুৰৰ পৰা কি হয় যে নাওবৈছাৰ যিটো এক্সিছ মেন পাৱাৰ হৈ যায় এটা সময়ত লখিমপুৰৰ খালী মাটিলৈকে ঘূৰি আহে আৰু লখিমপুৰত জন বিন্যাসটো সলনি কৰি দিয়ে আলফা ৰেকৰ্ডখনত এইবাৰ কোৱা হৈছে যে কোনো মানুহ ফৰেষ্টৰ মাটি আদি দখল কৰি নতুন সমষ্টিৰ ভোটাৰ লিষ্টত নাম লব নোৱাৰে হি হেজ টু বি এ পাৰ্মানেণ্ট ৰেচিডেণ্ট বাই পাৰ্চেজিং লেণ্ড অডাৰ ছাবষ্টেঞ্চিয়েল ইণ্টাৰেষ্ট মই যদি আজি গুৱাহাটীৰ এজন ভোটাৰ হব খোজো মই গুৱাহাটীত আহি মাটি কিনিব লাগিব নহ'লে গুৱাহাটীত চৰকাৰী চাকৰি কৰিব লাগিব নহ'লে লিষ্ট দি গুৱাহাটীত পাৰ্মানেণ্ট ভোটাধিকাৰ মানে আই হেভ টু একুৱাৰ্ড এ অৰ্ডিনাৰী ৰেচিডেনচিপ ইয়াৰ ওপৰত আৰু ডিচকাশ্যন হ'ব যে কি কি বুলি ক'লে আমি নতুন সমষ্টিৰ ভোটাধিকাৰ ল'ব পাৰিম তাৰ ওপৰত আৰু বিশ্লেষণ হ'ব কিন্তু আলফাৰ ৰেকৰ্ডত দুটা পইণ্ট যে ডিলিমিটেশ্যনৰ প্ৰিন্সিপল উইল বি মেইনটেইন ইন দ্য নেক্সট ডিলিমিটেশ্যন অলছ আৰু অৰ্ডিনাৰিলি ইউ কেনট চেঞ্জ দা ভোটাৰ ভোটাৰ নাম্বাৰ ফ্ৰম ওৱান কনষ্টিটুৱেঞ্চি টু আনাডাৰ কনষ্টিটুৱেঞ্চি এতিয়া হাজোটো যদি লাহে লাহে বেয়া হৈ আছে হাজোৰ পৰা গৈ বৰক্ষেত্ৰীত কেনে অসমত কি হৈছিলে বৰক্ষেত্ৰীটো বেয়া হ'ল বৰক্ষেত্ৰীৰ পৰা লাহেকৈ হাজোটো বেয়া হৈ গ'ল কেনেকে হাজোটো বেয়া হৈ গ'ল কাৰণ হাজোত চৰকাৰী মাটি আছিল চৰ আছিলে গতিকে বৰক্ষেত্ৰীৰ পৰা যোনে মানুহ আহিলে তাৰ হাজোৰ ভোটাৰ লিষ্টত নাম লিখিয়াই দিলে বৰক্ষেত্ৰীত কমপ্লিট কৰি ল'লে কৈ হাজুলৈকে আহিলে এতিয়া চৰকাৰী মাটি দখল কৰি থাকিলে বা বনভূমি দখল কৰিলে অৰ্ডিনাৰিলি ভোটাৰ ভোটৰ নামটো আপুনি চেঞ্জ কৰিব নোৱাৰে আপুনি ভোটাৰ হ'ব কিন্তু অৰিজিনেল সমষ্টিটোত ভোটাৰ হৈ থাকিব ভোটাৰ অধিকাৰ আপোনাৰ কটা নাযায় বাট ইট উইল বি ইন ইউৰ অৰিজিনেল কনষ্টিটুৱেঞ্চি চোৰ পৰা সি গুৱাহাটীত ভোটাধিকাৰ হব নোৱাৰি চেঙাতে থাকিব লাগিব ভোট লৈ মানকাচাৰৰ পৰা সি সি হাজোত থাকিব নোৱাৰি মানকাচাৰতে থাকিব লাগিব যেতিয়ালৈকে হাজোত বিয়া বাৰু মেদী পট্টা আদি লৈ কেৰেক্টাৰিষ্টিক লোকসভাত পাছ হব গোটেইকেইটা কেৰেক্টাৰিষ্টিক যদি সি একুৱাৰ কৰিব নোৱাৰে চ অসমীয়া জাতিৰ ৰাজনৈতিক সংৰক্ষণত ইয়াতকৈ ডাঙৰ হিউজ এচিভমেণ্ট কেতিয়াও হোৱা নাই মই আলফাৰ কৰিছিলো দেন হোৱা নাই কাৰণ আমাৰ মানুহে স্বাধীনতা ডিমাণ্ড কৰিছিল স্বাধীনতা কেনেকে পাব নাপালেই দেখোন একো কাৰণ আমিতো স্বাধীনতা নিদিওঁ সেইটো আমাৰ সমস্যাও নহয় আমি বিচৰাও নাই আৰু কোনো মানুহে ভাৰতৰ পৰা ওলাইও যাব খোজা নাই গতিকে ইন ডেট কনটেক্স যদি কোনোবাই একৰ্ডখন চাব যায় তাত একো নাপাব কিন্তু যদি অসমীয়া মানুহৰ সুৰক্ষাৰ দিশৰ পৰা যদি একৰ্ডখন চাব যায় দিছ ইজ দ্য ফাইনেল চলিউচন ইণ্ডিয়ান ডেমক্ৰেচিৰ ভিতৰত থাকিলে বা যদি আমি মানুহক ট্ৰাকত ভৰাই বাংলাদেশ পঠাই দিব পৰা আইন নোহোৱালৈকে দিছ ইজ দ্য ফাইনেল চলিউচন আৰুতো একো চলিউচন নাই আমিতো এইটো কৰিব নোৱাৰো যে ট্ৰেইন এখন ৰখাই দিলো মানুহক ট্ৰেইনত উঠাই দিলো বাংলাদেশ পঠাই দিলো সেইটোতো হ'ব নোৱাৰে উইডিন দ্য কনষ্টিটিউচনেল লিমিট অসমীয়া মানুহে পাব পৰা হাই লেভেল অফ প্ৰটেকশ্যন দিছ একৰ্ড হেজ এনচৰ ফাইনেলি দুটা আৰু ক্লজ আছে এটা হ'ল লেণ্ড লেণ্ডৰ ক্ষেত্ৰতো এই একৰ্ডখনে এটা নতুন দৃষ্টিভংগী আনিলে যে বৰপেটা সত্ৰৰ পাঁচ কিলোমিটাৰ দূৰত কোনো বেলেগ মানুহে মাটি কিনিব নোৱাৰে মাজুলীত বেলেগ মানুহে মাটি কিনিব নোৱাৰে অসমৰ মন্দিৰ নামঘৰ সত্ৰ ইয়াৰ পাঁচ কিলোমিটাৰৰ ভিতৰত বেলেগ মানুহে মাটি কিনিব নোৱাৰে ইভেন বিপ্লৱ শৰ্মা কমিটীয়ে যিমান এগ্ৰেছিভ কথা কৈছিল লেণ্ডৰ ক্ষেত্ৰত এই চুক্তিখনে তাতকৈ হাণ্ড্ৰেড পাৰ্চেণ্ট ওপৰলৈকে উঠি গ'ল